Hello everyone, welcome to my channel. তোমালোক সকলোৱে জানা হয়নে যে আজি 5 জুন আৰু আজিৰ দিনটোত ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বুলি কোৱা হয়। তোমালোক সকলোলৈকে বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা যাচিলোঁ। ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে 5 জুনত চেলিব্ৰেট কৰা হয় আৰু এই বছৰৰ থিমটো হৈছে ৰিইমেজিন, ৰিক্ৰিয়েট আৰু ৰিষ্ট'ৰ। ৰিইমেজিন মানে হৈছে আকৌ এবাৰ ভবা, নতুনকৈ ভবাৰ কথা কৈছে। ৰিক্ৰিয়েট মানে হৈছে আকৌ এবাৰ বনোৱা, নতুনকৈ বনোৱাৰ কথা কৈছে। ৰিষ্ট'ৰ মানে হৈছে আকৌ এবাৰ স্থাপন কৰা, নতুনকৈ স্থাপন কৰাৰ কথা কৈছে। আমি আজিৰ দিনটোতে গছ গছনি ৰুব লাগে বুলি তেনে কোনো কথা নাই। আমি আমাৰ দৈনন্দিন জীৱনতো যেনেকৈ সময় সুবিধা মিলে তেনেকৈ গছ গছনি ৰুব লাগে। গছ গছনি নষ্ট কৰিব নালাগে, তেনে কৰিলে আমাৰ নিজৰে অসুবিধা হ'ব। সেইকাৰণে আমি যিমান পাৰোঁ সিমান গছ গছনি ৰুব লাগে। গছ গছনি জীয়াই থাকিলেহে প্ৰাণী জীয়াই থাকিব। বাৰু আজি আমি আমাৰ টপিকলৈ উভতি যাওঁ আৰু আজিৰ টপিকটো হৈছে প্ৰনাউন। প্ৰনাউন পাৰ্টছ অফ স্পীচৰ এটা পাৰ্ট হয় আৰু এতিয়া আমি চাওঁ। এ প্ৰনাউন ইজ এ ৱৰ্ড ইউজড ইন প্লেচ অফ এ নাউন টু এভইড ইটছ ৰিপিটেশ্যন। কি কৈছে? নাউনৰ সলনি যি শব্দ ব্যৱহাৰ কৰা হয় সেইটোৱে হৈছে প্ৰনাউন। ই নাউনৰ ছাপৰ্টাৰ হয়। ই নাউনক ৰিপ্লেচ কৰে। প্ৰনাউন কেইটা হৈছে আই, ইট, ইউ, দে, উই, শি, হি। আৰু আমি এক্সাম্পল লৈ চালেহে ভালকৈ বুজি পাম। ইয়াত কৈছে দিছ ইজ মাই ফাদাৰ, মাই ফাদাৰ ইজ টল, হয়নে নহয়? এতিয়া আমি মাই ফাদাৰৰ জেগাত হি ইউজ কৰিব পাৰোঁ আৰু মাই ফাদাৰটো আমি ৰিপ্লেচ কৰি হি ইউজ কৰিছোঁ। যেনে দিছ ইজ মাই ফাদাৰ, হি ইজ টল। তেনে কৰিলে কি হ'ব? আমি বাৰে বাৰে ইউজ কৰা নুবুজায়। নেক্সটটো হৈছে দিছ ইজ মাই মাদাৰ, চি ইজ বিউটিফুল। এতিয়া আমি মাই মাদাৰ ৰিপ্লেচ কৰি চি ইজ বিউটিফুল বুলি কৈছোঁ। আৰু নেক্সটটো হৈছে আই হেভ এ পেট, ইট ইজ এ ডগ। মানে এই পেটটো ৰিপ্লেচ কৰি ইট ব্যৱহাৰ হৈছে। আৰু আমি চাওঁ প্ৰনাউন আই, হি এণ্ড শ্বি ব্যৱহাৰ কৰে ছিংগল পাৰ্চনক বুজাবলৈ। ফৰ এক্সাম্পল আই এম ৰিডিং এ বুক, ছিংগল পাৰ্চন, হয়নে নহয়? হি ইজ মাই ফ্ৰেণ্ড, ছিংগলৰ কথা কৈছে, মানে তেখেতে নিজৰ বন্ধুৰ কথা কৈছে। আৰু নেক্সটটো হৈছে চি ইজ গয়িং টু স্কুল, তাই স্কুললৈ গৈছে, এগৰাকীৰ কথাহে কৈছে। এতিয়া আমি চাওঁ প্ৰনাউন ইট ইজ ইউজ ফৰ ওৱান এনিমেল অৰ থিং। ইট ব্যৱহাৰ কাৰ কাৰণে কৰে? এটা জন্তু বা বস্তুৰ কাৰণে ব্যৱহাৰ কৰে। এক্সাম্পল চাওঁ ইট গিভছ আছ মিল্ক, হয়নে? ইট গিভছ আছ মিল্ক মানে গৰুৰ কথা কৈছে, গাখীৰ দিয়ে। বা অকল গৰুৱে নহয়, আমি ছাগলীৰ পৰাও গাখীৰ পাওঁ, হয়নে নহয়? আৰু নেক্সটটো কৈছে ইট হেজ গ্ৰীণ লিভছ। গ্ৰীণ লিভছ মানে গছৰ কথা কৈছে। ইট হেজ গ্ৰীণ লিভছ, গছৰ গ্ৰীণ লিভছ থাকে, হয়নে নহয়? আৰু কৈছে প্ৰনাউন উই ইজ ইউজ ফৰ মোৰ দেন ওৱান পাৰ্চন। কি কৈছে? এই প্ৰনাউনে এজনতকৈ বেছি মানুহক বুজাবৰ বাবে ব্যৱহাৰ কৰা হয়, মানে এজন তাতকৈ বেছি বুজাবৰ কাৰণে। উদাহৰণ চাওঁ উই অল লাভ ৰিকি, মানে অকল ছিংগল পাৰ্চনৰ কথা, ব্যক্তিৰ কথা কোৱা নাই। উই মানে সকলোৰ কথা কৈছে, মানে আমি সকলোৱে ৰিকিক ভাল পাওঁ বুলি কৈছে। আৰু নেক্সট কৈছে উই লিভ ইন গুৱাহাটী। এতিয়া ছিংগল পাৰ্চনৰ কথা কোৱা নাই। উই মানে হয়তো নিজৰ ফেমিলিটোৰ কথা কৈছে বা নিজৰ ফ্ৰেণ্ড চাৰ্কলৰ কথা কৈছে যে আমি গুৱাহাটীত থাকোঁ। আৰু নেক্সটটো হৈছে উই নিড মোৰ ইনফৰমেশ্যন এবাউট ইট, মানে আমাক ইনফৰমেশ্যন লাগে সেই বিষয়টোৰ জানিবৰ কাৰণে। এতিয়া উই বুলি নিজৰ গ্ৰুপৰ কথা কৈছে, চাৰ্কলটোৰ কথা কৈছে, গ্ৰুপ চাৰ্কলটোৰ কথা কৈছে। এতিয়া নেক্সটটো আমি চাওঁ প্ৰনাউন দে ইজ ইউজ ফৰ মোৰ দেন ওৱান পাৰ্চন অৰ এনিমেল। কি কৈছে? প্ৰনাউন দেটোৱে এজন বা তাতোতকৈ বেছি বুজাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। এক্সাম্পল দিছে দে আৰ মাই গ্ৰেণ্ড পেৰেণ্টছ। এতিয়া গ্ৰেণ্ড পেৰেণ্টছ বুলি কৈছে, দে কৈছে, হয়নে? এতিয়া আকৌ ছিংগল আইতা বা ককাৰ কথা কোৱা নাই। গ্ৰেণ্ড পেৰেণ্টছ মানে হৈছে ককা আইতা, হয়নে? অকল এগৰাকীৰ কথা কোৱা নাই, দুইগৰাকীকে বুজাইছে। সেইকাৰণে কৈছে যে দে আৰ মাই গ্ৰেণ্ড পেৰেণ্টছ, হয়নে নহয়? নেক্সটটো কৈছে দে আৰ ইটিং গ্ৰাছ। এতিয়া ইটিং গ্ৰাছ বুলি কৈছে, মানে ঘাঁহ খাই আছে। দে বুলি ইয়াত অকল ছাগলী বা গৰুৰ কথা যে মিন কৰিছে সেইটো নহয়, মানে ছাগলী হ'ব পাৰে, গৰু হ'ব পাৰে, হয়নে? দে গোটেই গ্ৰুপটোৰ কথাই কৈছে। নেক্সট কৈছে দে লুক
গুড অন ইউ মানে হয়তো ইয়াত দে লুক গুড অন ইউ মানে ইয়াত কৈছে যে তুমি যিটো পিন্ধিছা সেইটো তোমাৰ চুট কৰিছে মানে তোমাক ভাল লাগিছে বুলি কৈছে ইয়াত মানে কোনো নিৰ্দিষ্ট এটাৰ কথা কৈ দিয়া নাই হয়নে নহয় বাৰু নেক্সটটো চাওঁ প্ৰনাউন ইউ ইজ ইউজ ফৰ পাৰ্চন এণ্ড অলছ' মোৰ দেন ওৱান পাৰ্চন কি কৈছে এজন পাৰ্চনক বুজায় আৰু তাতকৈ বেছি পাৰ্চনকো বুজায় যেনে ইউ আৰ এ গাৰ্ল এইটো ছিংগলক মিন কৰিছে হয়নে নহয় আৰু এজনতকৈ বেছি পাৰ্চনক বুজোৱাৰ কথা বুলিও কৈছে যেনে ইউ আৰ অল মাই ষ্টুডেণ্ট আৰু ইয়াত কৈছে অকল ষ্টুডেণ্ট ইউ অল আৰ মাই ষ্টুডেণ্ট মানে টিচাৰে এজনৰ কথা কোৱা নাই টিচাৰে গোটেই হোল ক্লাছটোৰ কথা কৈছে যে তোমালোক মোৰ ষ্টুডেণ্ট হয় বুলি কৈছে হয়নে নহয় আৰু আমি নেক্সট ক্লাছত চাম প্ৰনাউনৰ ক্লাছিফিকেশ্যন কেইটা আৰু আজি আমাৰ ক্লাছটো ইয়াতে সামৰণি মাৰিম কাৰণ বেছিকৈ যদি লেংদি কৰি যাওঁ তোমালোকৰো বুজি পোৱাত অকণমান অসুবিধা হ'ব হয়নে নহয় সেইকাৰণে আজিৰ ক্লাছতে সামৰণি মাৰিছোঁ থেংক ইউ